এতিয়া কথাটো আহিলে এনেকুৱা পৰিস্থিতিত য'ত আমি এক্সিডেণ্ট কৰোঁ তাত সেই মানুহজনক সহায় কৰিবলৈ গ'লে তাত চাৰিওকাষে ৰৈ থকা মানুহখিনিক কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰিব সদায় সাধাৰণতে আমি দেখোঁ তাত ড্ৰাইভাৰক খুব মাৰ্কিল কৰে গাড়ী জ্বলাই দিয়ে ইভেন এনেকুৱাও মই দেখিছোঁ মায়ঙৰ ফালে চাৰিজন মা যুৱকক গাড়ীৰ ভিতৰত সোমোৱাই গাড়ীখনে জ্বলাই দিলে তো এনে ক্ষেত্ৰত আমি এতিয়া দুখ পোৱা মানুহজনক যদি বচাবলৈ যাওঁ পাব্লিকে আমাক দিব আৰু আমি যদি পলাই যাওঁ চৰকাৰে আমাক জেলত ভৰাই থ'ব আজি এই সংবাদমেলত উপস্থিত থকা সন্মানীয় সাংবাদিক বন্ধুসকল বিভিন্ন প্ৰান্তৰ পৰা অহা আমাৰ কেব চালককে আৰম্ভ কৰি বিভিন্নজন ব্যক্তি আপোনাক ইতিমধ্যে গম পাই আজি আমি সংবাদমেলখন আয়োজন কৰিছোঁ এখন নতুনকৈ যিখন বৰ্তমানৰ চৰকাৰ এইখন চৰকাৰে চালকসকলৰ ওপৰত জাপি দিয়া এখন কলা আইন যিখন হিট এণ্ড ৰাণ গতিকে বিল আচীতনা অসম চালক সন্থা আৰু বিভিন্ন পৰ্যায়ৰ ব্যক্তিসকল লগ লাগি এই বিষয়ত আজি আমি এই সংবাদমেলখন আয়োজন কৰিছোঁ গতিকে সংবাদমেলৰ বিষয়ভাগ আগবঢ়াই নিবৰ কাৰণে মোৰ কাষতে আছে সন্মানীয় ৰূপম ককাইদেউ আৰু মোৰ বাওঁহাতে আছে আমাৰ ধ্ৰুৱৰাজ অসম মই দুয়োজন ব্যক্তিকে এই বিষয়খিনি আগবঢ়াই নিবৰ কাৰণে অনুৰোধ জনালোঁ ধন্যবাদ আপোনালোক সকলোৱে নতুন বৰ্ষৰ মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ এইখিনি কণ্টিনিউ চলি আছে আপোনালোকে ভালদৰে জানে যে কলা আইনখন কি হিট এণ্ড ৰান তো হিট এণ্ড ৰাণ মানে হ'ল আপুনি ক'ৰবাত এটা এক্সিডেণ্ট কৰিলে গাড়ী চলাই যাওঁতে এক্সিডেণ্ট কৰি পেলাই আপুনি যিজন দুখ পোৱা মানুহ থাকিব বা যিজন ব্যক্তিক আমি খুন্দা মাৰিছোঁ সেই মানুহজনক লৈ আপুনি নিৰেষ্ট হস্পিটেলখনলৈ যাব লাগিব আৰু হস্পিটেলত গৈ তেওঁক এডমিট কৰিব লাগিব তেওঁ চিকিৎসাখিনি কৰাই আপুনি পুলিচ থানাত গৈ ছাৰেণ্ডাৰ কৰিব লাগিব এতিয়া কথাটো আহিলে এনেকুৱা পৰিস্থিতিত য'ত আমি এক্সিডেণ্ট কৰোঁ তাত সেই মানুহজনক সহায় কৰিবলৈ গ'লে তাত চাৰিওকাষে ৰৈ থকা মানুহখিনিক কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰিব সদায় সাধাৰণতে আমি দেখোঁ তাত ড্ৰাইভাৰ খুব মাৰ্কিল কৰে জ্বলাই দিয়ে ইভেন এনেকুৱাও মই দেখিছোঁ মায়ঙৰ ফালে চাৰিজন যুৱকক গাড়ীৰ ভিতৰত সোমোৱাই গাড়ীখনে জ্বলাই দিলে ত' সেইটো ভয়ত সাধাৰণতে ড্ৰাইভাৰ অকল পলাই যায় এতিয়া ড্ৰাইভাৰ দুই শ্ৰেণী আছে এবিধ প্ৰফেচনেল এবিধ প্ৰাইভেট এতিয়া এই আইনখন দুই দুইটা পক্ষৰ কাৰণে লাগু হ'ব এতিয়া আপুনি তাত যদি মাৰ খোৱাৰ ভয়ত বা ওচৰৰ মানুহে আপোনাক মাৰপিট কৰিব বা আপোনাক জ্বলাই দিয়াৰ ভয়ত আপুনি যদি পলাই যায় ইয়াত লগালগ আহি যাব হিট এণ্ড ৰাণ আপুনি এক্সিডেণ্ট কৰিলে আৰু পলাই গৈছে গৈ পেলাই আপুনি পুলিচ থানাত সোমাইছে তাৰ সেই কেছটো ননভেলেবল কৰি দিলে আৰু তাত আগতে বহুত কম আছিলে শাস্তি পৰিমাণ আৰু ভেলেবল আছিলে এতিয়া ননভেলেবল কৰিলে এতিয়া দহ বছৰলৈকে জেল হ'ব পাৰে হাতৰ পৰা দহ লাখ টকালৈকে আপোনাৰ জৰিমনা ভৰিব লাগে বিহিব তো এতিয়া আমাৰ কথাটো হ'ল এক্সিডেণ্ট কোনেও কৰোঁ বুলি নকৰে আৰু আমি যেতিয়া গাড়ী চলাওঁ আমি অকণমান জিৰ এটাও বোধ কৰিবলৈ চেষ্টা নকৰোঁ মানে বচাবলৈ চেষ্টা কৰোঁ তো এনে ক্ষেত্ৰত আমি এতিয়া দুখ পোৱা মানুহজনক যদি বচাবলৈ যাওঁ পাব্লিকে আমাক দিব আৰু আমি যদি পলাই যাওঁ চৰকাৰে আমাক জেলত ভৰাই থ'ব এতিয়া এনেকুৱা ক্ষেত্ৰত ভাৰতৰ ভিন্ন জেগাত পূৰা আন্দোলন হৈছে আমাৰ অসমত চাৰি পাঁচ তাৰিখে আমি সকলো চালকে কৰ্মবিৰতি ঘোষণা কৰিছোঁ আঠচল্লিছ ঘণ্টাৰ কাৰণে তো এতিয়া কালি ৰাতি নতুনকৈ আকৌ এটা ৰাজনীতি ইয়াৰ মাজত সোমাই পৰিলে অল ইণ্ডিয়া ট্ৰেন্সপৰ্ট কংগ্ৰেছ বুলি কিবা এটা দল আছে সংগঠন আছে ট্ৰেন্সপৰ্টৰ লগত জড়িত তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ লগত কথা পাতিছে আৰু কেন্দ্ৰীয় চৰকাৰে এটা বিবৃতি দিছে যে এইটো যিখন এইখন আইন এইখন এতিয়ালৈকে বলবৎ হোৱা নাই আৰু সেইখন যেতিয়া বলবৎ কৰিব তেতিয়া তেওঁলোকে কথা পাতিব কিন্তু এই কংগ্ৰেছ ৰোড ট্ৰেন্সপৰ্ট কংগ্ৰেছ হয় কোন এই কথাটোতে সকলোৱে মানে এটা ৰহস্যৰ মাজত সোমাই পৰিছে তেওঁলোক হ'ল এজন এজন মালিক তেওঁলোকৰ হাতত পাঁচশ ছশকৈ গাড়ী থাকে তেওঁলোকৰ দহ পোন্ধৰ বিঘা মাটি থাকে পাৰ্কিঙৰে তেওঁলোক ড্ৰাইভাৰ নহয় যিসকলৰ লগত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কথা পাতিছে তো এতিয়া কথা আহিলে এতিয়া তাত প্ৰত্যেক নিউজ চেনেলত বাজি আছে এই ধৰ্মঘট উঠাই লোৱা হ'ল উঠাই লোৱা হ'ল কিন্তু ক'তো উঠাই লোৱা নাই গোটেই ভাৰতত চলিয়ে আছে এতিয়া মিডিয়াই কি দেখুৱাই আমি নাজানো কিন্তু আমাৰো চাৰি পাঁচ তাৰিখে আমি যি কৰ্মবিৰতি ঘোষণা কৰিছোঁ সেইটো চলিয়ে থাকিব আৰু আটাইতকৈ ডাঙৰ কথা বিৰ লাছি থেনাই এদিন লিখিতভাৱে কৈছিলে আমি চালক সন্থাৰ লগত সদায় আছোঁ যিকোনো চালকৰ লগত আমি সদায় থাকিম আৰু তেওঁলোকে কথা দিয়াৰ মতে তেওঁলোকে আমাৰ লগত সম্পূৰ্ণ সহযোগিতা আগবঢ়াইছে আৰু মই সেই চাগতে বিকাশক মই একদম মৰমৰ ভাইটি বহুত ধন্যবাদ জনাইছোঁ অন্তৰৰ পৰা এই বিপদৰ সময়ত যে আমাৰ লগত থিয় দিছে আৰু মই আশা কৰিম অসমৰ প্ৰতিজন নাগৰিকে এই বিপদৰ সময়ত ড্ৰাইভাৰসকলৰ লগত থিয় দিয়ক শুভেচ্ছা দিলোঁ আৰু আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ কথাটো হ'ল কি আচলতে এখন অকৰ্মণ্য চৰকাৰৰ এটা বিবেকহীন সিদ্ধান্ত এই আপোনাৰ এই যিখন নতুন আইন প্ৰথম কথাটো হ'ল আজি দীৰ্ঘদিনে সমগ্ৰ ভাৰতবৰ্ষত চালক শ্ৰমিকসকলে চালক সুৰক্ষা আইন এখন প্ৰণয়ন কৰিবৰ কাৰণে চৰকাৰৰ ওচৰত অনুনয় বিনময় কৰি আছে আন্দোলন কৰিছে প্ৰতিবাদ কৰিছে ভাৰতবৰ্ষৰ প্ৰতিটো প্ৰান্তত চালক বিদ্ৰোহ এটা আৰম্ভ হৈছে চালকসকলৰ সামাজিক সুৰক্ষাৰ দিশটোক আপোনালোকৰ আইন প্ৰণয়ন কৰিবৰ কাৰণে কিন্তু আজিৰ তাৰিখলৈকে ভাৰত চৰকাৰে হওক বা অসম চৰকাৰে হওক এই গোটেই বিষয়বস্তুটোত এক বিন্দু তেওঁলোকে গুৰুত্ব প্ৰদান কৰা নাই আপোনালোকে দেখিছে যে সময়ে সময়ে অসমত চালকসকলৰ ওপৰত বিভিন্ন ধৰণে এই অসম পৰিবহণ বিভাগটোৱে অসম পৰিবহণ বিভাগ মানে আচলতে অসম পৰিবহণ বিভাগটো হ'ল ৰাজহ সংঘৰ এটা এজেঞ্চি অসম চৰকাৰ ৰাজহ সংঘৰ এটা এজেঞ্চি যিটো এজেঞ্চিয়ে প্ৰতিটো সময়তে কেৱল বাণিজ্যিক ক্ষেত্ৰত জড়িত হৈ থকা চালক মালিকসকলক ডিঙিত ডাঠ হৈ শোষণ কৰি তেওঁলোকে চৰকাৰ চলাই আহিছে গতিকে এই পৰিবহণ বিভাগটোক আমি আজি এই প্ৰেছমিটৰ জৰিয়তে চৰকাৰখনক আৰু পৰিবহণ ব্যৱস্থাটোক আমি স্পষ্ট ভাষাৰে কৈছোঁ যে এই কলা আইন ক'ত জাপি দিয়ে নাজানো অসমৰ এজন চালকেও এই কলা আইনৰ বোজা গ্ৰহণ নকৰে অসহনীয় বোজাত আমি ভাৰক্ৰান্ত হৈ গৈছোঁ আমি সহিব নোৱাৰা বোজা লৈ আছোঁ আমাৰ মাজত আজি বিভিন্নজনে জীৱনৰ চৰ চৰম সিদ্ধান্ত বাছি লৈছে কভিড ক'ভিড মহামাৰীৰ পিছৰে পিছৰে পৰা চালকসকলৰ জীৱনলৈ এটা দুৰ্ভিক্ষসময় পৰিৱেশ হৈছে এই সময়কণত এখনো কল্যাণমূলক আঁচনি চালকসকলৰ কাৰণে এই চৰকাৰখনে প্ৰস্তুত নকৰিলে আচলতে এটা নিজৰ ব্যৰ্থতা থাকিবৰ কাৰণে সময়ে সময়ে ভাৰতীয় জনতা পাৰ্টীয়ে এই চৰকাৰখনে ষাঠি খোৱা সাধাৰণ মানুহৰ ওপৰত এনেকুৱা ধৰণৰ ৰাম টাঙোন সোধায় আপোনালোকে চাব যে আজি অসমৰ বাহিৰত ভাৰতৰ বাহিৰত যিসমূহ উন্নত দেশ আছে তেওঁলোকৰ প্ৰযুক্তিবিদ্যা ইমান উন্নত গাড়ীৰ ভিতৰে বাহিৰা চি চি কেমেৰা থাকে আজি ডিজিটেল ইণ্ডিয়া শ্লোগান দিয়া এই চৰকাৰখনে কিন্তু এই এই কামখিনি কৰিব নোৱাৰে আজি বাহিৰত চি চি কেমেৰা লগাই দিয়ক ভিতৰত চি চি কেমেৰা লগাই দিয়ক প্ৰতিটো গাড়ীখনৰ সকলো গাড়ীত চি চি কেমেৰাটো বাধ্যতামূলক কৰক যদি ক'ৰবাত দুৰ্ঘটনা হয় ভুক্তভোগী আৰু সেই আৰোহীগৰাকী আৰু এই গাড়ীখনৰ মাজত তেওঁলোকে এটা পৰীক্ষণমূলক ব্যৱস্থা কৰক তেওঁলোকে চাওক দুখ কাৰ দোষীজনে ন্যায় পাব দোষীজনে শাস্তি পাব লাগে নিৰ্দোষীজনে ন্যায় পাব লাগে এই ব্যৱস্থাটো তেওঁলোকে কৰিব পৰা নাই গতিকে আচলতে আমি একদম স্পষ্ট ভাষাৰে কৈছোঁ এইটো অকৰ্মণ্য চৰকাৰৰ এটা বিবেকশীন সিদ্ধান্ত এই সিদ্ধান্তৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ অনাগত দিনত বলপূৰ্বকভাৱে যদি এই আইন আমাৰ মূৰৰবাদ জাপি দিয়ে তেতিয়াহ'লে সমগ্ৰ অসম কপাই এটা জংগী আন্দোলন আমি অতি শীঘ্ৰে গঢ়ি তুলিম কৰ্মবিৰতিৰ সিদ্ধান্ত লৈছিলোঁ পাঁচ তাৰিখে ৰাতিপুৱা পাঁচ বজাৰ পৰা আমি আমাৰ সিদ্ধান্তত অটল আছোঁ আৰু এই কৰ্মবিৰতি আমাৰ লগত নৰ্থ ইষ্টৰ প্ৰতিটো মঠ শ্ৰমিক সংস্থাই মানিব আৰু তেওঁলোকে ষ্টেইং নধৰে আৰু ইয়াৰ বাহিৰে বিকল্প আমাৰ হাতত নাই ত' বাকীখিনি ৰাইজৰ ওপৰত এৰিলোঁ তেওঁলোকে কি কয় কি নকয় মুঠতে এই আইনখন কোনো পধ্যে মানি লোৱা নহ'ব আৰু কেন্দ্ৰত গৈ কোন কোন সংস্থাই কথা পাতে সেয়া আমাৰ কোনো বি চাবলগীয়া কথা নহয় আমাৰ কথা ইয়াত এটাই এই আইন বাতিল হ'ব লাগে নহ'লে সংশোধিত ৰূপত নতুনকৈ আকৌ আহিব লাগে ইয়াত দ্বিতীয় কথা আৰু একো নাহে ইয়াত আলোচনা কৰিবলৈ একো নাই কথা এটাই আছে আইন বাতিল হ'ব লাগিব নহ'লে সংশোধিত ৰূপত নতুনকৈ আহিব লাগিব ইয়াত আৰু আলোচনা বিলোচনা কৰিবলৈ কাৰো সময় নাই পাঁচ তাৰিখে ৰাতিপুৱা পাঁচ বজাৰ পৰা আমাৰ সকলো ড্ৰাইভাৰে নৰ্থ ইষ্টত কৰ্মবিৰতি পালন কৰিব কেন্দ্ৰত আলোচনা হৈছে কাৰ লগত প্ৰথম চাব লাগিব সেইটো ট্ৰেন্সপৰ্ট দি দিলে ড্ৰাইভাৰ হৈ নাযায় যিটো ট্ৰেন্সপৰ্ট অল ইণ্ডিয়া ৰোড ট্ৰেন্সপৰ্ট কংগ্ৰেছ বুলি যিটো সংগঠনৰ লগত কথা পাতিছে সেয়া হ'ল মালিকৰ সংগঠন তেওঁলোকৰ ইমানেই বিশাল সংগঠনটো তেওঁলোক সকলো ধনী ধনী মানুহ তেওঁলোকৰ পাঁচশ ছশকৈ গাড়ী আছে পাৰ হেড তেওঁলোকৰ যিখন কমিটি তাত ৰানিং চৰকাৰৰ এজন দুই তিনিজন মন্ত্ৰী তেওঁলোকৰ উপদেষ্টা হিচাপে থাকে সেইখিনি এতিয়া আমি বিচাৰি আছোঁ আমি গোটেইখিনি উলিয়াই সকলো মই তথ্য ইয়াত দেখুৱাম আপোনালোকৰ আগত এতিয়া আমি তাত বিচাৰি আছোঁ কালি ৰাতিকৈছে এইটো কিন্তু তেওঁলোক ড্ৰাইভাৰৰ লগত জড়িত নহয় তেওঁলোক মালিক কেছটো হৈছে ড্ৰাইভাৰৰ ওপৰত তো মালিকৰ লগত কথা পাতি লাভ নাই ন আমাৰ লগত কথা পাতক পাতিবলৈ একো নাই চিধা চিধি ল'ব লাগে সংশোধিত প্ৰথম কথা বন্ধ নহয় বন্ধৰ ঘুৰ বিৰোধিতা মই সদায় কৰি আহিছোঁ প্ৰথমৰ পৰাই এইটো হ'ল কৰ্মবিৰতি আমি আমাৰ গাড়ী নচলাওঁ আমাৰ জীৱনৰ প্ৰতি শংকা আছে আঠচল্লিছ ঘণ্টালৈকে আমি কৰ্মবিৰতি পালন কৰিম তাৰপিছত যদি চৰকাৰে একো নকৰে তেনেহ'লে এই কৰ্মবিৰতি কিমান দূৰলৈকে যাব আমি নাজানো কিন্তু এটা কথা ইয়াক এই আন্দোলনটোক কৃষি আন্দোলনৰ লগত তুলনা কৰা হৈছে পাঞ্জাৱৰ যিটো হৈ গ'ল কিন্তু তেনেকুৱা নহয় গাড়ী নচলিলে তেৰ দিনো এইখন ভাৰত নচলে আৰু ইয়াত এনেকুৱাকৈ গোটেই ভাৰতৰ ড্ৰাইভাৰখিনি লগ লাগিছে এইবাৰ মই কৈছোঁ চাৰি পাঁচদিনত তেওঁলোকে ৰিজাল্ট দিবলৈ বাউন হৈ যাব নহ'লে মানুহৰ ঘৰলৈ খাদ্য নোযোৱা হৈ যাব যোৱাবাৰ লকডাউনত আমি খাবলৈ পোৱা নাছিলোঁ ড্ৰাইভাৰসকলে কাৰণ আমি ভবা নাছিলোঁ এইবাৰ আমি ঘৰত খানা মজুত ৰাখিছোঁ এইবাৰ বেলেগে খাবলৈ নাপাব কিন্তু আমি পূৰা খাম এইবাৰ এই কথাটো একদম দৃঢ় আৰু এই আইন বাতিল হ'বই লাগিব নহ'লে আইন সংশোধিত ৰূপত নতুনকৈ আকৌ আহিব লাগিব ইয়াত ছেকেণ্ড থট একো নাই কোনো ধৰণৰ কথা নাই আৰু এইটোলৈ কোনো ধৰণৰ ৰাজনীতিকৰণ কৰা হ'ব মানে হ'বলৈ নিদিওঁৱে আমি ইয়াত ইয়াত চিধা চিধি কথা আইন বাতিল হ'ব লাগিব নহ'লে সংশোধিত ৰূপত আহিব লাগিব অন্য কথা নাজানো আমাৰ স্পষ্ট কথা অসমত কোনোজন অসমীয়া চালকে এই আইনখন মানি নলয় মানি ল'বলৈ নিদিওঁ স্পষ্ট কথা দ্বিতীয় কথাটো পথ সজাগতা যি এটা পৰিবহণ বিভাগ আছে আচলতে অৰ্থ সংঘৰ যিটো এজেঞ্চি অসম চৰকাৰ চলাবলৈ অৰ্থ সংঘৰ সংঘৰ্ষৰ এজেঞ্চি এই পৰিবহণ বিভাগটোৱে আজিৰ তাৰিখলৈকে চালকসকলক দৈহিক মানসিক বৌদ্ধিক এই ক্ষেত্ৰত তেওঁলোকৰ যিখিনি আচলতে এটা ব্যৱস্থা ল'ব লাগে হাতত পথ সুৰক্ষাৰ ক্ষেত্ৰত হে যাত্ৰীকে কিদৰে সেৱা দিব লাগে গোটেই ব্যৱস্থাৰ এটা সজাগতামূলক কি আপোনালোকে আঁচনি লোৱা দেখিছে আপোনালোকে মাজে মাজে দেখে পৰিবহণ বিভাগৰ ব্যাগুম বিষয়াসকলে ৰাজপথত আহে বিনা কেমেৰাত তেওঁলোকে কাম নকৰে বিনা কেমেৰাত তেওঁলোকে কাম নকৰে কেমেৰা আগত তেওঁলোকে এখন বাটৰ নাট কৰি গুচি যায়গৈ আৰু এই নাটকখন কৰাৰ কাৰণেই আজিৰ তাৰিখলৈকে অসমত অন্ততঃ এক্সিডেণ্টৰ সংখ্যাটো ৰোধ হোৱা নাই এক্সিডেণ্টৰ সংখ্যা বাঢ়ি আছে কাৰণ নাটক কৰিবলৈ বাদ দিব লাগে স্পষ্ট কথা আজি কোনোবা সুৰা সুৰা মাত্ৰ যুৱকে গাড়ী চলাইছে এক্সিডেণ্ট কৰিছে পানী কৰক প্ৰয়োজনতকৈ বেছি তেওঁক যি আইনত আছে সেই আইনখন প্ৰদান কৰক সংশোধন কৰক মদ খাই পেলাই যদি কোনোবাই বাহন চলাইছে মদ খাই যদি কোনোবাই ক'ৰবাত দুৰ্ঘটনা সংঘটিত কৰিছে তেনেহ'লে কঠোৰতকৈ কঠোৰ শাস্তি ব্যৱস্থা কৰক কিন্তু ক'ৰবাত আপুনি নাভাবি আপুনি ঘৰৰ পৰা ওলাই যাব এটা গন্তব্যস্থানৰ এটা নিৰ্দিষ্ট লক্ষ্যৰে সেই স্থানত উপস্থিত হ'বলৈ আপুনি খুব ধীৰ স্থিৰে যাব হঠাৎ এজন অসচেতন পথচাৰী আপোনাৰ গাড়ীৰ আগত পঢ়িব তেওঁৰ আঘাত হ'ব আৰু আপুনি মানৱীয়তাৰ ক্ষেত্ৰত সেই পথচাৰীজনক উদ্ধাৰ কৰিব যাওঁতে তাতে থকা মৰেল পুলিচসকলে আপোনাক গৰু পিতন দিব তেতিয়া আপুনি কি কৰিম আইনখন আপুনি পকেটত লৈ ফুৰিব যে আইনখন আছে মই আইনৰ নিয়মতো শুনি কাম কৰিব আহিছোঁ এই কথাটো মানি ল'ব গতিকে এনেকুৱা এখন আচলতে অকৰ্মণ্য অকৰ্মণ্য এটা আচলতে একদম অপৰমান্য ব্যক্তিয়ে এই আইনখন প্রণয়ন কৰিছে এই আইনখন কোনো কণ্ডিশ্যনত মানি লব যি হয় দেখা যাব এই আইনখনৰ বিৰোধিতা কৰিম প্ৰয়োজনত জেলত যাবলৈকে আমি বিলাসিক সেনা সাজু হৈ আছোঁ অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাজ্যৰ সেৱাত মুকলি হল জে এন এছ এম পলিক্লিনিক কাম ডায়েগনিষ্টিক চেণ্টাৰ এণ্ড স্পেশালিটি হস্পিটেল পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ ফ'ৰ কৰিমচং মঙলদৈ দৰং অসম ফোন নম্বৰ ছিক্স ডাবল জিৰ' ওৱান ডাবল এইট ছেভেন ওৱান ডাবল জিৰ' আৰু ছিক্স ডাবল জিৰ' থ্ৰী জিৰ' ফ'ৰ এইট জিৰ' নাইন থ্ৰী